মই আজি আপোনালোকক জনাবলৈ আছোঁ কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ জীৱনটো কিদৰে পাৰ হ'ব, কি কৰিলে ভাল হ'ব, কি কি কৰিব লাগিব, কি ধৰণৰ সমস্যা সমাধান হ'ব আৰু কি কি সমস্যাই আপোনাক দেখা দিব, এই সকলোবোৰ জনাবলৈ আজি এই ভিডিঅ'টি লৈ আহিছোঁ কুম্ভ ৰাশি। গ হ আৰু হৰ মাজত আপোনালোকৰ যিসকল জাতক জাতিকা নামৰ প্ৰথম আখৰ গ তালব্য হ আৰু হৰ সেই ব্যক্তিসকলৰ ৰাশি হৈছে কুম্ভ ৰাশি। আৰু কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ জীৱনৰ প্ৰতিটো সমস্যা সমাধানৰ বিষয়ে জনাই ওলাইছোঁ এই ভিডিঅ'টিত। বন্ধুসকল, কুম্ভ ৰাশি, কুম্ভ ৰাশি জনোৱাৰ আগতে আপোনালোকক জনাবলৈ ওলাইছোঁ অন্য এটি কথা। বন্ধুসকল, ভিডিঅ'টি চাই যদি ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। আৰু যদি ভিডিঅ'টি চাই বেয়া পায় তেনেহ'লে ডিছলাইক কৰি আপোনাৰ মতামত কমেণ্ট বক্সত জনাব। তেনেহ'লে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। কুম্ভ ৰাশি, নিসংগতা আপোনাৰ প্ৰিয় হ'ব, লগতে আনহাতে আপুনি মানসিক অৱসাদ ভোগ কৰিব। আপুনি উদাসীন, দক্ষ, আত্মনিৰ্ভৰশীল আৰু বন্ধু বৎসল আৰু নিপুণ হ'ব। বিদ্যাৰ ক্ষেত্ৰত শুভ ফল লাভ হ'ব। অৱশ্যে শাৰীৰিক অসুস্থতাই আপোনাৰ সাময়িকভাৱে কিছু কিছু সময়ত বাধা সৃষ্টি কৰিব পৰা যায় অৰ্থাৎ সম্ভাৱনা আছে। গৱেষণামূলক কাম কাজত সফল হ'ব পাৰিব। সম্ভাৱ্য ক্ষেত্ৰত আপুনি বিদেশ যাত্ৰাৰ সুযোগ লাভ কৰিব। লগতে আপোনাৰ পৈতৃক সম্পত্তি হেৰুৱাব লগা পাৰে আৰু কোনো আত্মীয় বা বন্ধু অশান্তিকাৰক হ'ব পাৰে। কৰ্মক্ষেত্ৰত শুভ ফল লাভ কৰিব পাৰে যদি আপোনাৰ ন্যায় প্ৰাপ্তিৰ পৰা বঞ্চিত হোৱাৰ আশংকা দেখা যায়। কৰ্মক্ষেত্ৰত কোনো ক্ষেত্ৰত আপুনি আনৰ সমালোচনাৰ সন্মুখীন হ'ব। নিম্ন শ্ৰেণী লোকৰ পৰা সাৱধান হ'ব। প্ৰেম বিবাহ বাধাত আপুনি সূচিত হ'ব পাৰে। প্ৰেমৰ ভুল বুজাবুজি হ'ব পাৰে। গৃহভূমি আদি লাভ কৰিব পাৰিব। ৰাজনীতিবিদৰ বাবে বছৰটো শুভ বুলিব নোৱাৰি অৰ্থাৎ আপোনাৰ যিকোনো বছৰে আপোনাৰ ৰাজনীতিবিদসকলৰ বাবে ভাল নহয়। এতিয়া জনাবলৈ ওলাইছোঁ স্বভাৱ। আপোনালোকৰ স্বভাৱ চৰিত্ৰ নেতৃত্ব দিব পৰা হ'ব। সমাজত আপুনি নেতৃত্ব দিব পাৰিব আৰু কোনো ক্ষেত্ৰত আপুনি সতৰ্ক হৈ থকা উচিত, কিয়নো আপোনাৰ বিভিন্ন বাধাৰ সন্মুখীন হ'ব পাৰে। লগতে পৰিশ্ৰম কৰিব পাৰে, আপুনি হয়তোক পৰিশ্ৰম কৰিব পাৰে বাবে আপোনাৰ সদায় কৰ্মস্থানৰ বদলি আৰু উন্নতিৰ যুগ আছে। কথা কোৱা শৈলী আপোনাৰ সুকীয়া, যাৰ বাবে আপোনাৰ প্ৰতি বিভিন্ন লোক আকৰ্ষিত হয়। অন্য লোকক আপুনি বিশ্বাস কৰে, যাৰ বাবে আপুনি প্ৰতিটো বিশ্বাসৰ ক্ষেত্ৰত কোনো ক্ষেত্ৰত আপুনি সমস্যাৰ সন্মুখীন হয় যদিও আপোনাৰ সদায় শুভ ফল সফলতা লাভ কৰে। কৰ্মক্ষেত্ৰত আপুনি সফল, মান যশ আপোনাৰ বৃদ্ধি পাইছে, সফল আনন্দ আপোনাৰ আনন্দ হৈ থাকে জীৱনটোত। আপুনি দুখৰ নাথাকে, সদায় আনন্দত থাকে। পৰিয়ালৰ সুখ আপুনি দেখা যায়। আপুনি দেখাত গহীন, গম্ভীৰ আৰু কিছু কিছু সময়ত আপুনি যিকোনো পৰিস্থিতি মোকাবিলা কৰিব পাৰে। আপোনাৰ খং বেছি বাবে আপুনি যিকোনো মুহূৰ্তত যেটি খঙত যেনেকৈ তেনেকৈ নক'ব, যাৰ বাবে আপুনি বিভিন্ন সমস্যাত ভুগিব পাৰে আৰু সেই সমস্যাৰ পৰা আপুনি সমাধান কৰাটো বহুত কঠিন হৈ পৰে। গতিকে আপুনি খং কমাওক আৰু যিটি কথাত আপুনি খং নকৰিব। লগতে আপোনাৰ জীৱনৰ শুভ সংখ্যা হৈছে 8 আৰু 4 আৰু শুভ বাৰ হৈছে শুক্ৰ, শনি। শুভ বৰ্ণ অৰ্থাৎ ৰং হৈছে নীলা আৰু শুভ ধাতু হৈছে সিহ আৰু লোণ। লগতে আপোনাক জনাবলৈ আছে যে আপোনাৰ জীৱনত কোনো সময়ত কেনেধৰণৰ পৰিস্থিতি দেখা দিয়ে। বন্ধুসকল, আপোনাৰ জীৱনত কোনো সময়ত এনেভাৱে দেখা দিয়ে, আপুনি সদায় যেদি, স্নেহপ্ৰৱণ, উৎসাহী, স্বাধীনচিতীয়া, ধৈৰ্যশীল, লগতে আপুনি চিৰকালে একাগ্ৰতা, কৰ্তব্য প্ৰণয়ন, নেতৃত্ব প্ৰিয়, অসতৰ্ক, সামাজিক, অস্থিৰভাৱাপন্ন ইত্যাদিয়ে আপোনাৰ চৰিত্ৰ দেখাত যায়। গতিকে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। তেনেহ'লে চাই থাকিব ডি এন নেটৱৰ্ক।